তুমি এনেকুৱা এডাল সূতা যি কোনো কাৰণতে ছিগি নাযায়। তোমাৰ বহু দূৰৰ প্ৰিয়জনৰ বাবে সপোন ৰচি যোৱা তুমি। নিজৰ লক্ষ্য সন্মুখত ৰাখি আগুৱাই যোৱা তুমি। খোজকাঢ়ি যোৱা দুৰ্গম পথ অতি সহজেই। ইটো ঘৰৰ পৰা সিটো ঘৰ ঘূৰি ঘূৰি প্ৰিয়জনৰ বাবে সুখ বুটলি আনা তুমি। তুমি ঠিক সেই কাপোৰৰ দৰেই যি কাপোৰ কেতিয়াও ৰংহীন নহয়। তুমি কাষত থকা বাবেই তোমাৰ সন্তানে পায় প্ৰেৰণা। তথাপি সকলোৰে ওপৰত তুমি হলা সৃষ্টিৰ এটি কাহিনী। এয়াই হল বিশ্বৰ এটি বন্ধন। তুমি এনেকুৱা এটি বিশ্বাস যিয়ে সকলো সমস্যাক ভৰিৰে গচকি যায় অনায়াসে। তুমিয়েই সেই পৰিচয় যিয়ে নিজৰ গৰ্ভত মূৰ তুলি থিয় দিয়ে। তুমি নাৰী, এক কথাত ক'বলৈ গ'লে তুমি নাৰী, তুমি সম্পূৰ্ণ। সংগীতা, ৰুমা আৰু ৰমিতাৰ দৰে মহিলাসকলে যিয়ে নিজৰ লগতে প্ৰিয়জনৰ জীৱন সলনি কৰি দিছে, তেওঁলোকেই হৈছে বন্ধন বেংকৰ অহংকাৰ। এইটো আমাৰ সৌভাগ্য যে আমাৰ যাত্ৰাপথত আমি তেওঁলোকৰ সংগী হ'ব পাৰিছোঁ। এই আন্তৰ্জাতিক নাৰী দিৱসত প্ৰতিগৰাকী মহিয়সী নাৰী অপ্ৰতিৰোধী নাৰী হৈ উঠাৰ আত্মবিশ্বাসক আমি জনাইছোঁ সহস্ৰ প্ৰণাম।